Hello guys, apunaluk hokolukole mor aku eta notun video le sagotom janaisu. Aji moi ahisu Dhekiyakhua bornamghor. Siri Siri Madhavdebe 1450 sonot ei Dhekiyakhua bornamghor tu sthapito korisil. Aji manuhor bhirtu okoman kom jehetu bhadomahor etu last week hoy. আমি নামঘৰত হোমাবলৈ লাগতিয়াল বস্তুবোৰ এতিয়া কিনিবলৈ দোকানত হোমাইছো আমাৰ বস্তু কিনি হৈ গ'ল এতিয়া আমি মন্দিৰত সোমাইছো আপোনালোকে ভিডিঅ'টো প্লিজ স্কিপ নকৰাকৈ চাই থাকক নামঘৰত হোমাবলৈ দুটা গেট আছে আমি ফাৰ্ষ্ট গেটটো দি হোমাই আহিছো এতিয়া আমি হৰাই লোৱা ঘৰত হোমালো আৰু আমি হৰাই আগবহালো আৰু এটা কথা গাইছ ইয়াত আসামৰ বাহিৰৰ মানুহ আহিলে বা বহুত দূৰৰ মানুহ আহিলে ইয়াত একো কনফিউজ হ'বলগীয়া কথা নাই ইয়াত প্ৰত্যেকটো ঘৰৰ বাহিৰে বাহিৰে লিখা আছে এতিয়া আমি হেৱা কৰিবলৈ হোমাইছো আৰু এতিয়া আমি প্ৰসাদ লবলৈ ৰৈ আছো ভগৱানৰ প্ৰসাদৰ কাৰণে কিমান মানুহে ইমান গৰমত ৰৈ আছে চাওক Guys, gorom aur ekke bare thakibo pora nai aro holeo ki korim upay nai prakhat tu loi jaboi lagibo namghorle ahi prakhat nukha ke loi ba prakhat tu ghorole loi jabole mon jai no usor suburiyak okoman okoman ke holeo jodi dibole paum nijor montu kiba eta bhal lage এতিয়া মই আহিছো নামঘৰৰ পিছফালে থকা পুখুৰী পাৰলৈ ডাঙৰ ডাঙৰ মাছবোৰ দেখিছেনে আপোনালোকে ইয়াত বহুত ডাঙৰ ডাঙৰ মাছ আছে ইয়াত অকণমান ঠাণ্ডাও সেইকাৰণে ইয়াত অকণমান দেৰি ৰ'লো এতিয়া আমি ওলাই আহিলোগৈ আৰু বহুত গৰম যিহেতু বেছি দেৰি থাকিব নোৱাৰোঁ সেইকাৰণে ইয়াত কিছুমান বজাৰ চজাৰ কৰি মেলি যাবলৈ লৈছোগৈ আৰু আৰু আমি ইয়াত খাই মেলি গুচি আহিলোঁ